নমস্কাৰ শ্ৰবেদাসকল, ৰাতিপুৱাৰ শুভেচ্ছা জনাইছোঁ। আজি আপোনালোকক এটা ভাল খবৰ দিবলৈ ওলাইছোঁ। সেয়া হ'ল, আজি হ'ল মোদী চৰকাৰৰ পূজাৰ আগত বহিবলগীয়া অন্তিমখন কেবিনেট বৈঠক, আৰু এই বৈঠকতে ৰাজ্যৰ লগতে কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰী লগতে পেঞ্চনাৰসকলে পাবলগীয়া দিয়ে আৰু দিয়াৰৰ ফাইলটো ইতিমধ্যে কেন্দ্ৰীয় চৰকাৰৰ বৈঠকত গৈ পাইছেগৈ, আৰু কৰ্মচাৰী আৰু পেঞ্চনাৰসকলে পাবলগীয়া দিয়ে বৃদ্ধিৰ আজিৰ কেবিনেটৰ বৈঠকত অনুমোদন পাব। যিহেতু আজি কেবিনেট বৈঠক আছে, আৰু সেই আশাৰ খবৰটো আমি আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। যেতিয়া চৰকাৰে দিয়ে আৰু দিয়াৰ বৃদ্ধিৰ ফাইলত চাইন কৰিব, অনুমোদন লাভ কৰিব কেবিনেটত, তেতিয়া আমি সেই নোটিছখন আপোনালোকৰ সন্মুখত তুলি দাঙি ধৰিম। যদিহে কেবিনেট বৈঠকত অনুমোদন পায়, তেনেহ'লে কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰীসকলে 2 মাহৰ এৰিয়া লাভ কৰিব আৰু ছেপ্টেম্বৰ মাহৰ লগতে তেওঁলোকে বৰ্ধিত দৰমহা লাভ কৰিব। আনহাতে ৰাজ্য চৰকাৰৰ কৰ্মচাৰীসকলে অক্টোবৰ মাহৰ দৰমহাৰ সৈতে তেওঁলোকে মুৰ্গীয়া বানচ বৃদ্ধি সকলে দৰমহা লাভ কৰিব, আৰু তেওঁলোকে জুলাই আগষ্ট আৰু ছেপ্টেম্বৰ এই 3 মাহৰ এৰিয়াৰ লাভ কৰিব। এয়াই আছিল আজিৰ ভিডিঅ'টো। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।